যিহেতু পৰিৱেশ দিৱসৰ বাবে গছপুলি ৰোপণৰ কাৰ্যসূচী চলি আছে, সেইবাবে মই আজি তেনেধৰণৰে এটা কবিতা গাব লৈছোঁ। কবিতাৰ নাম গছ ভালপোৱা ককাৰ খং। কবি ভৱেন্দ্ৰনাথ শইকীয়া। ভাল পালোঁ ৰঘুনাথ, তুমি মোক পুতেৰাৰ বিয়ালৈ মাতিলা, পিছে ৰভাখন দিবলৈকে আমলখি গছজোপা কিয়নো কাটিলা? আলহী অতিথি যাব, ৰভা নাইকিয়া হ'ব, বোৱাৰী ঘৰখন দিবহি পুৰাই, পিছে কোৱাচোন ৰঘুনাথ আমলখি গছজোপা সহজতে পাবানে ঘূৰাই? দৰাটিক মাতাচোন, এজোলোকা আশীৰ্বাদ দিওঁ আৰু যাওঁ। গছজোপা কটাৰ বাবে লুচি ভাজি ৰসগোল্লা একো কেনে খাওঁ, ধন্যবাদ।